বৰপেটা সত্ৰৰ বুঢ়া সত্ৰাধিকাৰ বশিষ্ঠদেৱ শৰ্মা আজি কিছুদিনৰ পৰা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত তেখেতে চিকিৎসা লাভ কৰিছে। লিভাৰৰ তেখেতৰ অলপ সমস্যা আছে আৰু লিভাৰৰ সমস্যাৰ কাৰণে তেখেতে কষ্ট পাই আছিলে। প্ৰাৰম্ভিক চিকিৎসা বৰপেটা চিকিৎসা মহাবিদ্যালয়ত হৈছিলে আৰু বৰ্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত তেখেত ষ্টেবল হৈ আছে আৰু ভালে আছে, মোৰ লগত ধুনীয়াকৈ কথা বতৰা পাতিছে। খালি আমি তাকে আলোচনা কৰিছোঁ যে বহুত বেছি ভিজিটৰ আহিলে আকৌ ইনফেকশ্যন আদি হ'ব পাৰে, সেইকাৰণে আমি ডক্টৰসকলক কৈছোঁ যে বাহিৰতে এটা ৰেজিষ্টাৰ বহি ৰাখি যিসকলে খবৰ কৰিব আহিছে তেওঁলোকৰ নাম ঠিকনা লিখি ৰাখিলে পিছত তেখেতে সুস্থ হৈ তেখেতসকলক ফোন কৰিব পাৰিব। কিন্তু ৰুমটোৰ ভিতৰত বহুত মানুহ সোমাই গ'লে আমিতো ভিজিটৰসকলক ক'ভিড টেষ্টটো নকৰোঁ বা আন কোনো ধৰণৰ টেষ্ট কৰা নহয়, সেইকাৰণে যাতে বিষয়টো জটিল নহয় মই তাৰ কাৰণে অলপ সাৱধানতা অৱলম্বন কৰিব কৈছোঁ। নাই, এইটো তেখেতৰ কনজাৰ্ভেটিভ ট্ৰিটমেণ্টে কৰিব লাগিব, কাৰণ এইটো বয়সত অস্ত্ৰোপচাৰ নহয় আৰু এইটো লিভাৰৰ সমস্যা, সেইকাৰণে কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট দিয়ে ভাল হৈ যাব। বৰপেটা সত্ৰৰ বুঢ়া সত্ৰাধিকাৰ বশিষ্ঠদেৱ শৰ্মা আজি কিছুদিনৰ পৰা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত তেখেতে চিকিৎসা লাভ কৰিছে। লিভাৰৰ তেখেতৰ অলপ সমস্যা আছে আৰু লিভাৰৰ সমস্যাৰ কাৰণে তেখেতে কষ্ট পাই আছিলে। প্ৰাৰম্ভিক চিকিৎসা বৰপেটা চিকিৎসা মহাবিদ্যালয়ত হৈছিলে আৰু বৰ্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত তেখেত ষ্টেবল হৈ আছে আৰু ভালে আছে, মোৰ লগত ধুনীয়াকৈ কথা বতৰা পাতিছে। খালি আমি তাকে আলোচনা কৰিছোঁ যে বহুত বেছি ভিজিটৰ আহিলে আকৌ ইনফেকশ্যন আদি হ'ব পাৰে, সেইকাৰণে আমি ডক্টৰসকলক কৈছোঁ যে বাহিৰতে এটা ৰেজিষ্টাৰ বহি ৰাখি যিসকলে খবৰ কৰিব আহিছে তেওঁলোকৰ নাম ঠিকনা লিখি ৰাখিলে পিছত তেখেতে সুস্থ হৈ তেখেতসকলক ফোন কৰিব পাৰিব। কিন্তু ৰুমটোৰ ভিতৰত বহুত মানুহ সোমাই গ'লে আমিতো ভিজিটৰসকলক ক'ভিড টেষ্টটো নকৰোঁ বা আন কোনো ধৰণৰ টেষ্ট কৰা নহয়, সেইকাৰণে যাতে বিষয়টো জটিল নহয় মই তাৰ কাৰণে অলপ সাৱধানতা অৱলম্বন কৰিব কৈছোঁ। নাই, এইটো তেখেতৰ কনজাৰ্ভেটিভ ট্ৰিটমেণ্টে কৰিব লাগিব, কাৰণ এইটো বয়সত অস্ত্ৰোপচাৰ নহয় আৰু এইটো লিভাৰৰ সমস্যা, সেইকাৰণে কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট দিয়ে ভাল হৈ যাব।